মিডদাইতিনলৈ স্বাগতম ষ্টুডিঅত মই কৃপাঞ্চল প্ৰাসপংখী গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ ভোটকেন্দ্ৰত উত্তেজনাৰ খবৰ আহিছে ওজান বজাৰৰ শিশু বিদ্যালয়ত উত্তেজনা হৈছে কংগ্ৰেছ পাৰ্টিৰ বিৰুদ্ধে নিৰ্বাচনী বিধি উলংঘন কৰাৰ অভিযোগ তোলা হৈছে পুৱাৰে পুৱাই ভোটকেন্দ্ৰৰ ভিতৰত সোমাই আছে কংগ্ৰেছৰ প্ৰাৰ্থী 32 নং ৱাৰ্ডৰ কংগ্ৰেছ প্ৰাৰ্থী গীতালী দাসৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উঠিছে নিৰ্বাচনী বিধি উলংঘা কৰাৰ অভিযোগ তোলা হৈছে গুৱাহাটী পৌৰ নিগম নিৰ্বাচনৰ ভোটকেন্দ্ৰত এই উত্তেজনাই বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে ওজান বজাৰ শিশু বিদ্যালয়ত উত্তেজনা কংগ্ৰেছ প্ৰাৰ্থীৰ বিৰুদ্ধে নিৰ্বাচনী বিধি উলংঘন কৰাৰ অভিযোগ পুৱাৰে পৰাই ভোটকেন্দ্ৰৰ ভিতৰত সোমাই আছিল কংগ্ৰেছৰ প্ৰাৰ্থী বুলি জানিব পৰা গৈছে 32 নং ৱাৰ্ডৰ কংগ্ৰেছ প্ৰাৰ্থী গীতালী দাসৰ বিৰুদ্ধে এই অভিযোগ উঠিছে গুৱাহাটী পৌৰ নিগম নিৰ্বাচনৰ ভোটকেন্দ্ৰত এয়া তৃতীয়টো উত্তেজনাৰ খবৰ জনাইছো উজান বজাৰ শিশু বিদ্যালয়ত উত্তেজনাৰ সৃষ্টি হৈছে কংগ্ৰেছৰ প্ৰাৰ্থীৰ বিৰুদ্ধে নিৰ্বাচনী বিধি উলংঘন কৰাৰ অভিযোগ তেওঁ পুৱাৰে পৰাই ভোটকেন্দ্ৰৰ ভিতৰত সোমাই আছে 32 নং ৱাৰ্ডৰ কংগ্ৰেছী প্ৰাৰ্থী গীতালী দাস তেওঁৰ বিৰুদ্ধে উঠিছে এই অভিযোগৰ আঙুলি গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ ভোটগ্ৰহণ অব্যাহত আছে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে 57টা ৱাৰ্ডৰ বাবে অনুষ্ঠিত হৈছে ভোটগ্ৰহণ 757টা ভোটকেন্দ্ৰত অনুষ্ঠিত হৈছে ইতিমধ্যে ভোটগ্ৰহণ এবাৰ প্ৰথমবাৰৰ বাবে ই ভি এমত হৈছে পৌৰ নিগমৰ নিৰ্বাচনৰ ভোটগ্ৰহণ আজি 197গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ধাৰণ কৰিব 797,807গৰাকী ভোটাৰে এইবাৰ মহিলা ভোটাৰৰ সংখ্যা হৈছে 4,654গৰাকী আৰু পুৰুষ ভোটাৰৰ সংখ্যা 397,128গৰাকী তৃতীয় লিংগৰ ভোটাৰৰ সংখ্যা 26গৰাকী ৰাকিবৰ ৰহমান আপোনাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো আপুনি কত উপস্থিত আছে আৰু শেহতীয়া স্থিতিৰ বিষয়ে আমাক জনাওক হয় কৃপাঞ্চল আজি যিহেতু গুৱাহাটী পৌৰ নিগমৰ ভোটগ্ৰহণ হৈ আছে আৰু মই বৰ্তমান উপস্থিত আছো গুৱাহাটী মহানগৰীৰ 2 নং ৱাৰ্ডৰ সুন্দৰবাৰী অঞ্চলত আৰু এই 2 নং ৱাৰ্ডৰ যি ভোটগ্ৰহণ হৈ আছে সুন্দৰবাৰী উচ্চ ইংৰাজী মধ্য ইংৰাজী বিদ্যালয় তাতে এই ভোটগ্ৰহণ অনুষ্ঠিত হৈ আছে আৰু পুৱাৰে পৰা আচলতে এই যিখন বিদ্যালয়ত ভোটগ্ৰহণ কেন্দ্ৰটো পুৱাৰে পৰা যি ভোটাৰ ৰাইজৰ যথেষ্ট ভিৰ দেখা গৈছিল আৰু যিহেতু এতিয়া বৰ্তমান দুপৰীয়া সময় হৈছে গতিকে বহু সংখ্যক ভোটাৰে ইতিমধ্যে ভোটদান কৰি তেওঁলোকে গৈছে তথাপিও যথেষ্ট সংখ্যক ভোটাৰ এতিয়া ইয়ালৈ আগমন ঘটিছে আৰু পৰৱৰ্তী সময়ত যিহেতু 4:30 বজালৈকে ইয়াত সময় আছে গতিকে বহু ভোটাৰ ইয়াত আহি তেওঁলোকে ভোটদান সাব্যস্ত কৰিব আৰু গুৱাহাটী মহানগৰীৰ 2 নং ৱাৰ্ডৰ বিভিন্ন সমস্যা আছে এই সমস্যাসমূহ বিভিন্ন সমস্যাসমূহ তেওঁলোকৰ সমাধানৰ উদ্দেশ্যে আজি ইয়াত তেওঁলোক উপস্থিত হৈছে আৰু আমি কিছু কথা তেওঁলোকৰ পৰা জানিব বিচাৰিম এগৰাকী ভোটাৰ বাইদেউ আছে কি ক'ব কেনেকুৱা সমস্যা আপোনালোকে পাই আছিল মুঝে হিন্দী আতা হ্যাঁ ওকে ক্যা ক্যা প্ৰব্লেম আপ লোগ ফেস কৰ ৰহে থে ভোট কে লিয়ে অভি কোই প্ৰব্লেম নেই হুৱা গয়া অৰ মিল গয়া ওকে ঠিক আছে কোই বাত নেই আন এজন আমাৰ ভোটাৰ জনতা আছে আপুনি চেষ্টা কৰিম কি ক'ব কি ক'ব আমাৰ পানীৰ সমস্যা হয় সমাধান হ'ব লাগে ড্ৰেইনৰ সমস্যা আছে এতিয়া আপোনালোকে যেহেতু ইয়াত কাটিকা হাই পোষ্ট কৰিবলৈ আহিছে পাৰ্টিৰ পৰা কি বিচাৰে আমি এইটোৱেই বিচাৰোঁ যে ড্ৰেইনৰ সিস্টেমটো হ'ব লাগে ষ্ট্ৰীট লাইট হ'ব লাগে পানীৰ সমস্যাটো সমাধান হ'ব লাগে একজাক বৰষুণ দিলে পানী ভৰ্তি হৈ যায় এইখিনি সমাধান হ'ব লাগে হয় নিশ্চয়কৈ ক'ব লাগিব কৃপাঞ্জল তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে যিহেতু বিভিন্ন সমস্যাৰে তেওঁলোকে ভাৰাক্ৰান্ত হৈ আছে আৰু মই কিছু সামগ্ৰিক দৃশ্য মই দেখুৱাই দিব বিচাৰিছোঁ এই ভোটগ্ৰহণ কেন্দ্ৰটোত বৰ্তমান ভোটাধিকাৰ সাব্যস্ত কৰি আছে যি ৱাৰ্ডটোৰ 2 নং ৱাৰ্ডৰ যিসকল ভোটাৰ ৰাইজ আছে আৰু বিভিন্ন সময়ৰ পৰা তেওঁলোকে ইয়াত পুৱাৰে পৰা যিহেতু লানি দেখা গৈছিলে আৰু বৰ্তমান যিহেতু দুপৰীয়া সময় হৈছে গতিকে ভোটাৰ ৰাইজৰ সংখ্যা কিছু হ্ৰাস পাইছে তথাপিও আবেলি পৰলৈকে যথেষ্ট ভোটাৰ আৰু যিসকল বাকী থকা ভোটাৰ আছে তেওঁলোক আহিব বুলি ইতিমধ্যে আশা কৰা হৈছে আৰু ক'ব লাগিব যে কৃপাঞ্জল যিহেতু গুৱাহাটী মহানগৰীৰ পৌৰ নিগমৰ নিৰ্বাচন সুদীৰ্ঘ সময়ৰ পাছত অনুষ্ঠিত হৈছে গতিকে যি এইবাৰ পূৰ্বতকৈ ভোটাৰ যিসকল ৰাইজ আছিল ৰাইজসকলৰ মাজত এই নিৰ্বাচনক লৈ যথেষ্ট উৎফুল্লতাৰ যি পৰিলক্ষিত হৈছে আৰু তাৰ পৰিপ্ৰেক্ষিতত আমি ইতিমধ্যে পুৱাৰে পৰা বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰত গৈছোঁ তাত দেখা গৈছে যে বিভিন্ন এক প্ৰকাৰ শিল দল ভাঙি তেওঁলোকে যিসকল ভোটাৰ ৰাইজ আছে পূৰ্বতে যিসকল বহুতে ভোট দিবলৈ নাহে কিন্তু এইবাৰ যথেষ্ট সংখ্যক ভোটাৰ ৰাইজ তেওঁলোক সমবেত হৈছে তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু তেওঁলোকৰ যি পচন্দৰ প্ৰাৰ্থীক ভোট দিবলৈ কাৰণে তেওঁলোকে আগবাঢ়ি আহিছে আৰু গুৱাহাটী মহানগৰীৰ বিভিন্ন সমস্যা আছে খোৱা পানীৰ সমস্যা বাট পথৰ সমস্যা নলা নৰ্দমাৰ সমস্যা
সমস্যা আৰু জাবৰ জোথৰৰ বিভিন্ন সমস্যা তেওঁলোকে জৰ্জৰিত হৈ আছে আৰু তেওঁলোকে এইবিলাকৰ পৰা পৰিত্ৰাণ পাবলৈ বিচাৰিছে। ইতিমধ্যে শাসকীয় মিত্ৰজোঁটৰ বিজেপিয়েও তেওঁলোকক বিভিন্ন প্ৰতিশ্ৰুতি প্ৰদান কৰিছে যে যিসমূহ সমস্যা আছে সেইসমূহ তেওঁলোকে সমাধান কৰিব চেষ্টা কৰিব আৰু তাৰ সমান্তৰালকৈ বিৰোধী বিশেষকৈ কংগ্ৰেছ, অসম জাতীয় পৰিষদ আৰু এইবাৰ আম আদমি পাৰ্টীৰ প্ৰাৰ্থীত্ব আগবঢ়াইছে। গতিকে তেওঁলোকেও ভোটাৰ ৰাইজক আকৰ্ষণ কৰিবৰ কাৰণে তেওঁলোকৰ বিভিন্ন নিৰ্বাচনী ইছ্যু তেওঁলোকে প্ৰকাশ কৰিছে আৰু ইয়াৰ আজি যিহেতু 4:30 বজালৈকে এই ভোটদান অনুষ্ঠিত হ'ব, তাৰ পাছতে পৰহি অৰ্থাৎ 24 এপ্ৰিল তাৰিখে এই ভোটদানৰ আমি ফলাফল লাভ কৰিবলৈ সক্ষম হ'ম। কৃপাঞ্জল নিশ্চয় ৰাখিব ৰহমান, এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আপোনাক। সুন্দৰ পৰিপ্ৰেক্ষিত পোনপটীয়া অসম প্ৰচাৰ আমাক দেখুৱালে আৰু প্ৰত্যেকেই এটা কথা, তেওঁলোকৰ সকলোৰে মাজত এটা কথা দেখিবলৈ পোৱা গৈছিল যে পানীৰ সমস্যা, বাট পথৰ সমস্যা, প্ৰথমতে পানীৰ সমস্যা। প্ৰতিটো ঠাইতে প্ৰতিগৰাকী সাংবাদিকে যেতিয়া প্ৰতিক্ৰিয়া গ্ৰহণ কৰিবলৈ গৈছিল, প্ৰত্যেকে একেমুখে এটা প্ৰতিক্ৰিয়া আগবঢ়াইছিল, সেয়া হৈছে পানীৰ সমস্যা, সেয়া আৰু সেয়া সমাধান হ'ব বুলি সকলো আশাবাদী। এই মুহূৰ্তত ধন্যবাদ পুনৰবাৰ ৰাখিব ৰহমান আপোনাক। গুৱাহাটীৰ হাতীগাঁৱত জঘন্য ঘটনাৰ খবৰ আমি জনাই আহিছোঁ। নীলকমল পথত দলবদ্ধ ধৰ্ষণৰ বলি হৈছে এগৰাকী জনজাতীয় যুৱতী। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 4 লম্পট যুৱকক। নাইমুদ্দিন, মুকুল ইছলাম, আশ্ৰাফুল আমিন আৰু ৰফিক আলীৰ বিৰুদ্ধে দলবদ্ধ ধৰ্ষণৰ অভিযোগ উঠিছে। ভুক্তভোগী যুৱতীৰ সৈতে 4 যুৱকে একেটা কোম্পানীতে কাম কৰিছিল। ৰফিক আলী কোম্পানীটোৰ স্বত্বাধিকাৰী। ধৰ্ষণকাণ্ডৰ সৈতে জড়িত নাছিল অৱশ্যে ধৃত ৰফিক আলী। সমগ্ৰ ঘটনাৰ কথা জানিও আৰক্ষীক অৱগত কৰা নাছিল ৰফিকে। নীলকমল পথৰ 11 নং বাসগৃহত এই ঘটনাটো সংঘটিত হৈছিল আৰু কোম্পানীটোৰ পৰা, যিটো কোম্পানীত তেওঁলোকে কাম কৰিছিল সেই বিল্ডিংটোৰ পৰা নীলকমল পথৰ এই বাসগৃহটো তেনেই সমীপত বুলি জানিব দিছে আমাৰ সাংবাদিকে। বুধবাৰে সংঘটিত হৈছিল এই জঘন্য ঘটনা আৰু বুধবাৰৰ পৰা সংঘটিত ঘটনাটোৰ গাপ দি থকাৰ বাবে স্বত্বাধিকাৰী ৰফিক আলীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষী আৰু সোধা পোছা অব্যাহত ৰাখিছে। এইকেইগৰাকী হৈছে অভিযুক্ত, যিকেইগৰাকী গ্ৰেপ্তাৰ কৰা হৈছে ইতিমধ্যে আমি জনাইছোঁ। হাতীগাঁৱত জঘন্য ঘটনাৰ খবৰ আমি জনাই আহিছোঁ। নীলকমল পথত দলবদ্ধ ধৰ্ষণৰ বলি হৈছে এগৰাকী জনজাতীয় যুৱতী। তেওঁ ইতিমধ্যে ভাষ্য প্ৰকাশ কৰিছে। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 4 লম্পট যুৱকক। নামকেইটা পুনৰবাৰ জনাম। নাইমুদ্দিন, মুকুল ইছলাম, আশ্ৰাফুল আমিন আৰু ৰফিক আলী। चार मतलब वो इन्वॉल्व है, जानते हुए भी उसने कुछ एक्शन नहीं लिया, इसलिए उसका नाम भी मैंने डाल दिया। कहाँ, किसके रूम में दिया? सार लोग का है, सार है, पूरा स्टाफ है। ऑफिस पे नहीं, ऑफिस पे थोड़ा सा दूर है। हाँ। वो जगह का नाम मुझे नहीं मालूम, मैं नया हूँ इधर, तो इसलिए खाना खाने के लिए गया। हाँ, खाना खाने के लिए गया। पहले वो लोग बोला हम लोग का रूम भी देख के आओ, बाद में हम लोग को कुछ होगा तो आना जाना रहता है। कंप्लेन पाइसिलो এগৰাকী লেডি, তাই প্ৰায় 37 ইয়াৰ্ছমান হৈছে, থানাত আহি জনালে যে যোৱা পৰহি দিনা তেওঁৰ লগত এটা ধৰ্ষণৰ কাৰ্য সংঘটিত হৈছিলে আৰু এই সংক্ৰান্তত আমি ইতিমধ্যে তেওঁৰ পৰা FIR ল'লোঁ। FIR লৈ পেলাই যিকেইজন ব্যক্তিৰ নাম তেখেতে কৈছিলে, 3 জনকে ব্যক্তিয়ে তেওঁ ধৰ্ষণ কৰিছিলে। আমাৰ হাতীগাঁও কুবেৰুণ পথত এটা অফিচ আছে, মানস্ক্ৰীণ.com বুলি, তাত কাম কৰা 3 এমপ্লয়ী, তেওঁ তাত নতুনকৈ জইন কৰিছিলে 3 দিনমান আগত, যোৱা 18 তাৰিখে জইন কৰিছিলে আৰু দুপৰীয়া সময়ত ভাত খাবলৈ একেলগে যাওঁ বুলি এই 3 ব্যক্তিয়ে তেওঁক লৈ আহিছিলে নীলকমল পথ হাউচ নম্বৰ 21ত। তাতে তেওঁলোক 3 জনে তেওঁক ধৰ্ষণ কৰে আৰু আমি কমপ্লেইন পোৱাৰ লগে লগে 2 ব্যক্তিকে আমি এৰেষ্ট কৰোঁ আৰু 2 কোম্পানীৰ মালিক আছিলে তেওঁকো আমি এৰেষ্ট কৰোঁ আৰু 4 জনক আমি কৰিছোঁ। তেখেত কোম্পানীটোৰ মালিক হয় আৰু তেখেতকো জনাইছিলে ভিক্টিমগৰাকীয়ে লগে লগে। তাৰপিছত আমি ইনভেষ্টিগেশ্যন কৰি আছোঁ, এতিয়া বাকী পৰ্যায়ত ক'ত কি হয় আমি ইনভেষ্টিগেশ্যনৰ পিছত গম পাওঁ। নামকেইটা আপোনাৰ আশ্ৰাফুল আমিন, মুকুল ইছলাম আৰু নয়মুদ্দিন আলী আৰু কোম্পানীৰ যিজন মালিক হৈছে ৰফিক আলী, তেওঁকো আমি এৰেষ্ট কৰিছোঁ। স্বাগতম। নাহৰকটীয়াৰ জয়পুৰস্থিত টিপাম দলঙৰ পৰা বুঢ়ীদিহিং নৈত জঁপিয়াই আত্মহনন ছাত্ৰীৰ, এগৰাকী স্কুলীয়া ছাত্ৰীয়ে জঁপিয়াই আত্মহনন কৰা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে এতিয়া সমগ্ৰ অঞ্চলটোত। জয়পুৰ টিপামগড়ৰ ছাত্ৰীগৰাকীয়ে ঘৰৰ পৰা বিদ্যালয়লৈ যাওঁ বুলি সমীপতে থকা বুঢ়ীদিহিং নৈত জাঁপ দিয়ে। ছাত্ৰীগৰাকী নাহৰকটীয়া আৰ কে জিতানী হিন্দী স্কুলত অধ্যয়নৰত আছিল। ঘটনাস্থলীত আৰক্ষী প্ৰশাসনৰ লোক উপস্থিত হোৱাৰ লগতে SDRFএ উদ্ধাৰ অভিযান চলাইছে। ছাত্ৰীগৰাকীয়ে কিয় আত্মহননৰ পথ বাছি ল'লে সেয়া এতিয়াও স্পষ্ট হোৱা নাই, কিন্তু চাঞ্চল্যৰ সৃষ্টি কৰিছে। এগৰাকী ছাত্ৰীয়ে এনেধৰণে আত্মহত্যা কৰাৰ ঘটনাই সকলোকে শোকাহত কৰিছে। নাহৰকটীয়াৰ জয়পুৰস্থিত টিপাম দলঙৰ পৰা বুঢ়ীদিহিং নৈত জঁপিয়াই আত্মহনন কৰিছে ছাত্ৰীয়ে। এগৰাকী স্কুলীয়া ছাত্ৰীয়ে জঁপিয়াই আত্মহনন কৰিছে। জয়পুৰ টিপাম গাঁৱৰ ছাত্ৰীগৰাকীয়ে ঘৰৰ পৰা বিদ্যালয়লৈ যাওঁ বুলি সমীপতে থকা বুঢ়ীদিহিং নৈত জাঁপ দিছে।
ছাত্রীগী নাহরকটিয়া আর কে জিতানী হিন্দী স্কুলত অধ্যয়নরত আছিল। সাইকেল দেখবলে পাওয়া গেছে। এনেদরে দলঙ্গর উপর সাইকেল থই জাপ দিয়ার সন্দেহ করেছে স্থানীয় লোকে। তার পাছতে চাঞ্চল্য বিরাজ করেছে। কোনেও এতালে কারণ জানিপরা নাই। আর যেহেতু বহু পানি আছিল আর তার পাছতে ছাত্রীগী আত্মহত্যা করার কথা পোহরলে আহিছে স্থানীয় লোকে, সেই কথা গম পাইছে আরক্ষীক জানা হয়েছে। তদন্ত অব্যাহত আছে। এনে ধরনের কিতাব বোঝাই করে লৈ গৈছিল, বেগত কিতাব পত্র আদি সমূহ ভরাই লৈ গৈছিল, ঘরের পর স্কুললৈ যাম বলে গৈছিল ছাত্রীগী। আর তার পাছত আত্মহননের পথ বাছি লৈছে। কারণ এতালে জানিপরা নাই। নাহরকটিয়ার জয়পুরত এই ঘটনা সংঘটিত হয়েছে। এগারী ছাত্রী আত্মহত্যা করেছে। বুড়িডিঙত জাপ দিছে ছাত্রীগী টিপাম দলঙর পর। ছোৱালীজনী ভালকে খাই বই মানে স্কুললৈ ওলাই গল। এতিয়া কি হল কি নাই, দলঙৰ পৰা কেনেকে কি কৰিলে সেইটোৱে ক'ব নোৱাৰো আমি। অকলে আহিছিলে? অকলে আহিছিলে। আৰু মানে পিছত আছিলে সেইবোৰ ছোৱালী, তাক লগ নাপালে। চাইকেলটো চাইখিনি বিচাৰিছে। স্কুলীয়া ছোৱালী আছিলে। নাহৰকটীয়া জিতানী নাইনত দলং ওপৰতে চাইকেলটো থয় আৰু লগৰী আহিব বুলি ৰখি আছিলে। দুজনমান আৰু আছে লগত হৰাই গৈ থাকে। তো সেইটো পৰ্যায়ত আৰু কেনেকুৱা কি হ'ল মানুহে চোৱা মতেতো মানে মানুহে কৈছে চাইকেলটো থিয় কৰি চাই আছিলে আৰু ঘপককৈ পৰিলে তলত। তৰাৰ পিছত আৰু মানুহে আমি চবেই আমি গম পালোঁ। গম পাই আহি এতিয়া আৰু তদন্ত চলি আছে আৰু কিটো হয়। আৰু 16 বছৰ 9ত পঢ়ি আছে। কেলি কাজিয়া পেচালটো এনেকুৱা নাই, ঘৰত মা দেউতা সেইটো দৰৱ কাৰণে গৈছে। পূব গুৱাহাটী সমষ্টিৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিতৰ্কিত মন্তব্য। জাতীয় উৎসৱ বিহুক হিন্দু পৰ্ব আখ্যা দিছে সিদ্ধাৰ্থ ভট্টাচাৰ্যই। এবাৰ নহয় 100 বাৰ কম বিহু হিন্দু পৰ্ব বুলি। হনুমান জয়ন্তীৰ লগত বিহু পতাত আপত্তিক লৈ মন্তব্য কৰিছে বিধায়কজনে। হনুমান জয়ন্তীৰ লগত যদি বিহু পাতিব নোৱাৰি তেন্তে ঈদৰ লগত বিহু পতাটো কিমান কমিছিল। বিহুত মুছলমানসকল অতিথিহে, যেনেদৰে আমি ইফতাৰত অতিথি, বিহুতো মুছলমানসকল অতিথি। ভাষ্য আগবঢ়াম তেওঁ। যদি এইটো ধৰ্মীয় পৰ্ব নহয়, প্ৰত্যেকটো বিহু যেতিয়া আমাৰ হুঁচৰিয়ে হওক বা যিটো হওক, তেতিয়া ৰাম বা কৃষ্ণক নাম লৈ কিয় আৰম্ভ কৰা হয়? সেইকাৰণে এইটো ধৰ্মীয় পৰ্ব, নিঃসন্দেহে ধৰ্মীয় পৰ্ব। বেলেগে পাতিব নালাগে, বেলেগে পাতে নাপাতে সেইটো বেলেগ কথা। আপুনি খ্ৰীষ্টমাছ পাতিলে বুলি খ্ৰীষ্টমাছত কেক কাটে বুলি আপুনি খ্ৰীষ্টান হৈ নাযায়? অসমীয়া খিলঞ্জীয়া মুছলমান সমাজ ইয়াৰ বাহিৰত তেতিয়াহ'লে এই উৎসৱ অসমীয়া খিলঞ্জীয়া সমাজে তেখেতসকলে যদি আহি আমাৰ এটা অনুষ্ঠানত যোগদান দিয়ে, যেনেকে আজি ধৰি লওক ইফতাৰ পাতিলে আমাকো নিমন্ত্ৰণ কৰে, আমি ইফতাৰ খাওঁ, তাৰমানে আমি কি মুছলমান হৈ গ'লো শুনক, তেখেতসকলে যদি যোগদান কৰিব খোজে, তেখেতসকলে যদি পাতিব খোজে, সেইটোতো আদৰণীয় কথা, সেইটো এটা আদৰণীয় কথা। সেইটো কি উৎসৱ নহয়, এইটো আপোনাৰ হিন্দু পৰ্ব বুলি ভাবে আপুনি? মই অনুভৱ কৰোঁ যে ইয়াৰ যিটো উৎসটো কিন্তু আপুনি যদি চাই, নিৰপেক্ষভাৱে চাই, এটা বিশিষ্ট দৃষ্টিভংগীৰে নাচায়, তেতিয়াহ'লে কিন্তু এইটো এটা ধৰ্মীয় পৰম্পৰাৰে আৰম্ভ হোৱা। GMC নিৰ্বাচনৰ দিনাই খঙত অগ্নিশৰ্মা সাংসদ কুইন ওজা। GMCৰ আয়ুক্ত দেৱাশীষ শৰ্মাক ধমক দিছে সাংসদগৰাকীয়ে। পথত যাবৰ দেখি খঙত জাঙৰ খাই উঠিল গুৱাহাটীৰ সাংসদগৰাকী আৰু তাৰ পাছতে দিছে ধমক। পোৱাৰ ঘটনা সেয়া, GMC নিৰ্বাচনৰ দিনাই খঙত এনেদৰে অগ্নিশৰ্মা হোৱা দেখিবলৈ পোৱা গ'ল সাংসদ কুইন ওজাক। GMCৰ আয়ুক্ত দেৱাশীষ শৰ্মাক ধমক দিছে সাংসদগৰাকীয়ে। পথৰ ওপৰত যাবৰ দেখি এইদৰে খঙত জাঙৰ খাই উঠিছে সাংসদগৰাকীয়ে। কি ক'ব মানুহৰ, আপুনি ভোট দিবলৈ আহোঁতে অভিযোগ? মই অভিযোগ কাৰো পোৱা নাই। মোক লাচিত নগৰবাসী অন্তত কেতিয়াও অভিযোগ নকৰে, যিমান কষ্ট থাকক এইটো এটা যি কথা আছে। কিন্তু মই নিজে অনুভৱ কৰোঁ, এতিয়া মই যেতিয়াই মই দেখোঁ ক'ৰবাত নালা চাফা হোৱা নাই, নৰ্দমা চাফা হোৱা নাই, যাব নিয়াৰে, মই আমাৰ কমিশ্যনাৰ খুব ভাল GMC লগে লগে ফোন কৰোঁ। এতিয়া মই যাব কিনি নিয়া নাই, আমি মানুহ গুচি যাওঁ, কেনেকৈ যাব? তাৰমানে আচলতে আমি অলপ সজাগ হ'লে মোক যদি জনাই দিয়ে মই খুব সজাগ। সেইকাৰণে মানুহখিনিয়ে কৈ থাকে, সজাগতাটো আমাৰ দৰকাৰ আছে। সজাগতাটো মই বিচাৰোঁ যে সকলোৱে সজাগ হ'লে কিছু আমি অলপ সুবিধা হয় আমাৰ। সেইকাৰণে মই যতেই দেখোঁ যে এনেকুৱা ধৰণৰ হৈ আছে, সেইদিনা মই কেম্পেইনত দিছোঁ, মাতি উঠাই দিছোঁ, মই তেতিয়া ফোন কৰিছোঁ। এই ধৰণৰ কথাবিলাকো দৰকাৰ নাই যে আমাক ফোন নম্বৰ হ'ব, আমাকো জনাব। আচলতে সজাগতাটো এক নম্বৰ এৱেৰনেছ, সকলোৱে আমি সজাগ হ'ব লাগিব, ৰাইজে সজাগ হ'ব লাগিব। আমাৰ মানে হৈছে ঠিক আছে, মোৰ ঘৰৰ আগত হোৱা নাই, তেওঁলোকৰ আগত এইবোৰ যেতিয়ালৈকে থাকিব অকণ অসুবিধা হয়। আৰু আমিতো সকলোৱেতো সজাগৰিক নাই, সেইকাৰণে মই বিচাৰোঁ সকলো সজাগ হওক, আমাক ক্ৰিটিচাইজ কৰক, কিন্তু ক্ৰিটিচাইজটো কৰোঁতেও এটা তাৰে ভিতৰতে এটা ভাল গ্ৰহণ হৈ যাব লাগে।
খোৱা পানীক লৈ খুব উজাৰিলে হিৰেণ গোহাঁই। তিনি বা চাৰি মাহৰ ভিতৰত পানী দিম বুলি কোৱাটো অসম্ভৱ কথা। পানী যোগানৰ বাবে বিশেষ সংস্থা গঠনৰ দাবী জনাইছে তেখেতে। গুৱাহাটীত জধে মধে উৰণীয়া সেতু বনোৱাৰো তেওঁ অভিযোগ উত্থাপন কৰিছে। আৰু খোৱা পানীক লৈ এইদৰে খুব উজাৰা দেখিবলৈ পোৱা গ'ল বিশিষ্ট বুদ্ধিজীৱী হিৰেণ গোহাঁইক। তেওঁ ভোট দিবলৈ গৈছিল, তেনেকুৱা প্ৰাক মুহূৰ্তত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। তেওঁ কৈছে যে তিনি বা চাৰি মাহৰ ভিতৰত পানী দিম বুলি কোৱাটো এক প্ৰকাৰৰ অসম্ভৱ কথা। পানী যোগানৰ বাবে এটা বিশেষ সংস্থা গঠন কৰিব লাগে। আৰু গুৱাহাটীত জধে মধে উৰণীয়া সেতু বনোৱাৰো তেওঁ অভিযোগ তুলিছে। তেওঁৰ ভাষ্য আগবঢ়াম। যে আমাৰ যিখন মিউনিচিপাল কৰ্পৰেশ্যন এক্ট আছে সেইখনত কিছুমান গণ্ডগোল আছে। জনপ্ৰতিনিধিসকলৰ শেষ সিদ্ধান্ত লোৱাৰ অধিকাৰ নাই। তেওঁলোকে যিবোৰ প্ৰস্তাৱ দিয়ে তাত শেষ সিদ্ধান্ত ল'ব, সেইটো কাৰ্যকৰী কৰিব নকৰে চৰকাৰে নিযুক্তি দিয়া কমিশ্যনাৰে, আয়ুক্তই, পৌৰ আয়ুক্তই। ফলত তেওঁলোকে বিচৰা বহুত কথাই নহ'ব পাৰে। সেইটো এটা মানে ডাঙৰ ত্ৰুটি, এইটো সোনকালে গুচাব লাগে। দেশত বৃদ্ধি কোভিড সংক্ৰমণ। বিগত চৌব্বিছ ঘণ্টাত দেশত 2451গৰাকী লোক সংক্ৰমিত হৈছে কোভিডত। দেশত মুঠ সক্ৰিয় কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 14,241লৈ। দিল্লীত বিগত চৌব্বিছ ঘণ্টাত কোভিড সংক্ৰমিত 965গৰাকী। দিল্লীত মৃত্যু হৈছে এজন কোভিড আক্ৰান্তৰ। দিল্লীৰ সমান্তৰালকৈ কেৰালা, উত্তৰ প্ৰদেশ, কৰ্ণাটক, মুম্বাইৰ লগতে দেশৰ বহুকেইখন ৰাজ্যত বৃদ্ধি পাইছে কোভিড সংক্ৰমণৰ ঘটনা। পুনৰ আহিছে কৰোণাৰ চতুৰ্থটো ঢৌ। বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ। বিগত চৌব্বিছ ঘণ্টাত দেশত 2451গৰাকী লোক সংক্ৰমিত হৈছে কোভিডত। দেশত মুঠ সক্ৰিয় কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 14,241লৈ। দিল্লীত বিগত চৌব্বিছ ঘণ্টাত কোভিড সংক্ৰমিত 965গৰাকী। দিল্লীত মৃত্যু হৈছে এজন কোভিড আক্ৰান্তৰ। দিল্লীৰ সমান্তৰালকৈ কেৰালা, উত্তৰ প্ৰদেশ, কৰ্ণাটক, মুম্বাইৰ লগতে দেশৰ বহুকেইখন ৰাজ্যত বৃদ্ধি পাইছে কোভিড সংক্ৰমণৰ ঘটনা। অসমত আটক ইউক্ৰেইনৰ দুই নাগৰিক। করিমগঞ্জের বদরপুর রেল আরক্ষী আটক করেছে দুই ইউক্রেইনী নাগরিকক। আগরতলা নতুন দিল্লি অভিমুখী ত্রিপুরা সুন্দরী এক্সপ্রেসের আটক করা হয়েছে নাগরিক দুজনক। আটকাধীন নাগরিক জয় জিভুমির অঞ্চলের ত্রিসিনস্কি ভলদিমির আর জিতুমিকস্কির লুপুভা শহরের নাজারি ভোজনিউক বলে জানিপরা গেছে। পাসপোর্টের জড়িয়ে বৈধভাবে ভারতত প্রবেশ করা বলে উল্লেখ করেছে দুইগী নাগরিকে। আগরতলার আহি থাকার সময়তে পাসপোর্ট সহ নথিপত্র থাকা বেগ চুরি নাগরিকদ্বয়ের। দুয়োৰে কোনো বৈধ নথিপত্ৰ নথকাৰ বাবে পাছপোৰ্ট কাৰ্যালয় আৰু দিল্লীস্থিত ইউক্ৰেইনৰ দূতাবাসৰ সৈতে যোগাযোগ কৰিছে ৰেল আৰক্ষীয়ে। পুৱাই দক্ষিণ খৰণীয়াৰ এটা ভোটকেন্দ্ৰত ভোট দিলে আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। ভোটদান কৰি মহানগৰীৰ সমস্যা সমাধান কৰাৰ আহ্বান জনালে মুখ্য উপদেষ্টাগৰাকীয়ে। সেউজীয়া গুৱাহাটী গঢ়াৰ আহ্বান জনাইছে মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। আমি তেওঁৰ ভাষ্য আগবঢ়াম। হয়, ভোট দিলোঁ আৰু গুৱাহাটী ৰাইজৰ আমাৰ সকলোৰে বহু আশা আছে। এতিয়া বিশুদ্ধ খোৱা পানী চৌব্বিছ ঘণ্টাই আমাক লাগে, ৰাস্তা ঘাট নলা নৰ্দমা ভাল লাগে, তাৰ লগে লগে আমাক এখন সেউজীয়া গুৱাহাটী লাগে, গ্ৰীণ গুৱাহাটী, ক্লিন গুৱাহাটী, সেউজ গুৱাহাটী, এখন চাফা গুৱাহাটী।